Hey, what's up guys? This is DB Duka Sekia and you are watching DBS Vlogs. So, lockdown or second video to mona bole goi aso lockdown 21 days kar lockdown dia hoise. First video to already apnake sale hoye bhal paise, response bhal paise mor tai. So, aji moi next video banabole goi aso lockdown or ek minute ghota bikar bohi aso. So, kinu kori video ke banao. Aji video to apnakor jodi apnake long journey koribo, long ride. Jodi Ladakh ba Spiti enona ride koribo. Tagana jekhini apnake accessories ba jekhini apnar khwa bostu hok ba apnar pindhaura bostu jekhini bostu nibo niuta kihot nibo te kihot nia he bostu tu upor da apnar je tuma banabole goise so hello side so bikers bolile ami prothom ami ahot tank bag jeta apni bike riding koribo apnar jekhini ghopokke poa accessories he accessories kiri apnake ko rakhibo he accessories ebo kana apnake tank bag use kore tank bag apnake bibhinna dhoronor ase যে কিছুমান সাইড হৰু আছে কিছুমান সাইড ডাঙৰ আছে বা কিছুমান নরমালি আছে কিছুমান ওয়াটারপ্রুফ আছে সো মই ইউজ কৰি আছো গার্ডিয়ান গিয়াৰৰ 30 লিটাৰ ট্যাংক বেগ এটো হৈছে গার্ডিয়ান গিয়াৰৰ 30 লিটাৰ ট্যাংক বেগ আৰু এটো ম্যাগনেটিক ট্যাংক বেগ হয় আৰু এটো আপোনাক পিঠিটো ওয়ার কৰিব পাৰে ইয়াতে সাউ এটো আছে ম্যাগনেট আৰু তাৰ লগতে স্ট্রিপ দিয়া আছে পিঠিত ওয়ার কৰিব কাৰণে যদি আপোনাক বাইক চলালে ৰোল কে কবা এইটো আপোনাকে খুলি লৈ ইয়াৰ ফিটিং কৰি পিঠিত লৈ আপোনাক যাব পাৰে আৰু ইয়াৰ ফেসিলিটি কি আছে এতে ওয়াটারপ্রুফ বুলি নকও নরমালি ওয়াটার ৰেজিষ্টেন্ট হয় আৰু ইয়াতে ওয়াটারপ্রুফ কভাৰৰ লগত দিয়া আছে আৰু এইটো যেতিয়া আপোনাক খুলিব এতে বিভিন্ন কম্পার্টমেন্ট দিয়া আছে হে কম্পার্টমেন্টখিনি আপোনাক যিখিনি নিৰ্দিষ্ট এসেসৰিজ ৰাখিব পাৰে মই কিছু এসেসৰিজ ৰাখি থোৱা আছে স্মল স্মল পকেট আছে ইয়াতে আপোনাকৰ এনেকুৱা জিলিকি থকা কিছুমান পকেট আছে আৰু ফুলি চেইন চেইন দিয়া আছে আৰু এনেকুৱাতো কিছুমান ইয়াত পকেট দিয়া আছে নৰ্মেলি আৰু এইটো আপোনাক এক্সটেণ্ড কৰিব পাৰে 30 লিটাৰৰ পৰা অলপ এক্সটেণ্ড কৰিব পাৰে এক্সটেণ্ড কৰিবৰ কাৰণে ইয়াতে চেইন দিয়া আছে চেইনডাল যেতিয়া খুলিব এইটো এক্সটেণ্ড হৈ যাব স্বাস্থ্য আপোনাক এক্সটেণ্ড কৰিব পাৰে চাওক এই চাইজটো এক্সটেণ্ড হৈ গুচি গ'ল প্ৰায় 5 লিটাৰমান আৰু এক্সটেণ্ড হৈ গুচি যায় সো এইটো প্ৰাইচ এৰাউণ্ড আপোনাৰ 3000 মান হৈ যায় কষ্টিং ইয়াৰ যদি আপোনালোকে এইটো বাই কৰিব বিচাৰিছে বহুত ভাল কোৱালিটিৰ হয় আৰু ভাল কোৱালিটি মেটেৰিয়েলছৰ পৰা বনোৱা হয় ফুললি লেডাৰ টাইপৰে হয় সো আপোনালোকে যদি বাই কৰে মোৰ ডেস্ক্ৰিপশ্যনত লিংক পাব এই টেং বেগটো কিনিব পাৰে গাৰ্ডিয়ান্স গিয়াৰ নেক্সট আহি গ'ল চেডেল বেগ যদি আপোনালোকে বাইক চলাই যাব আপোনালোকৰ যিখিনি ইম্পৰ্টেণ্ট এচেছৰিজ বা লাগেজ বা কাপোৰ কানি সেইখিনি ক'ত নিব সেইখিনি কাৰণে আপোনালোকে ইউজ কৰিব পাৰে এনেকুৱা ধৰণৰ চেডেল বেগ এইটো দুটা বেগ হয় এইটো আপোনালোকে ইয়াত ৱেলক্ৰো আছে ৱেলক্ৰো দি এটা কৰি ল'ব পাৰে কাৰণ যেতিয়া বাইকত আপোনালোকে হেং কৰিব ৱেটটো সমান কৰিবৰ কাৰণে এইটো 25 লিটাৰ হয় সমান কৰিবৰ কাৰণে দুইফালে আপোনালোকে হেং কৰিব পাৰে মানে এক চাইড যেতিয়া ৱেট কৰিব ৱেটটো এফালে বেছি হ'লে আপোনালোকৰ বাইকখন পৰি যোৱাৰ চান্স থাকে চ' সেইকাৰণে এইকাৰণে টুইন বেগ বনোৱা হৈছে আৰু এই বেগটো হৈছে আপোনালোকৰ গাৰ্ডিয়ান্স গিয়াৰ হয় চ' ইয়াৰ কষ্টিং এৰাউণ্ড 3500 মান পৰি যায় আৰু এইটো 25 লিটাৰ পাৰ হেড হয় সো এইটো আপোনালোকে কিনিব পাৰে ইয়াৰ লিংকটো মই ডেস্ক্ৰিপশ্যনত দি দিম বহুত ভাল কোৱালিটি হয় পুৰা গ্ৰিপিং বেকত দিয়া আছে আৰু এইটো বাইকৰ কাৰণে বেষ্ট হয় মোৰ হিমালয়ান আছে গম পায় আপোনালোকে হিমালয়ানটো মই এইটো মই পুৰা কমফৰ্টেবলি ফিট কৰিব পাৰোঁ ইয়াত পুৰা ৰছী চছে দিয়া আছে বিন্দাছ আপোনালোকে বান্ধি ল'ব পাৰে বাইকত দুইটা চেম ৱেটৰে হয় 25 লিটাৰ 25 লিটাৰ হয় আৰু ইয়াৰ ৱাটাৰপ্ৰুফ কভাৰো দিয়া আছে লগত চ' আপোনালোকে যদি বাই কৰে মই লিংকটো ডেস্ক্ৰিপশ্যনত দি দিম চ' ডেস্ক্ৰিপশ্যনত গৈ আপোনালোকে এইটো বাই কৰিব পাৰে নেক্সট থাৰ্ড আহি গ'ল ড্ৰাই বেগ ড্ৰাই বেগটো এটা কম্পালচৰি বুলি ক'লেও বেয়া নহ'ব যিখিনি আপোনালোকৰ মাষ্ট বি এচেছৰিজ যেনে ধৰি লওক আপোনালোকে যদি ব্লগাৰ হয় তাৰ কাৰণে আপোনালোকৰ লেপটপ লাগে বা আপোনালোকৰ গোপ্ৰো বা কেমেৰা যিখিনি বস্তু তিতিলে পটককৈ বেয়া হ'ব পাৰে তাৰ কাৰণে আপোনালোকে ইউজ কৰিব পাৰে এনেকুৱা ধৰণৰ ড্ৰাই বেগছ এইটো কষ্টটো ইমান বেছি নহয় প্ৰায় 500 পৰা 1000 টকাৰ ভিতৰত এনেকুৱা ধৰণৰ আপোনালোকে ড্ৰাই বেগ পাই যাব এই 20 লিটাৰ ড্ৰাই বেগ হয় আৰু ফুললি ৱাটাৰপ্ৰুফ হয় ড্ৰাই বেগ মানে ৱাটাৰপ্ৰুফ ইয়াত কোনো ধৰণৰ পানী নোসোমায় যদি আপুনি এসপ্তাহো পানীত জুবুৰিয়াই থৈ দিয়ে পানী নোসোমায় আৰু এইটো ফুললি টেষ্টেড হয় চ' ইয়াতে আপোনালোকৰ 20 লিটাৰ্ছৰ হিচাপত বহুত কাপোৰ ধুই যাব যিখিনি আপোনালোকে ডেইলি ইউজ কৰিব পৰা আণ্ডাৰ গাৰ্মেণ্টছ বা এনেকুৱা ধৰণৰ কাপোৰ সেইখিনি ইয়াত আপোনালোকে ল'ব পাৰে টাৱেল বা আপোনালোকৰ সেইখিনি ল'লেও লেপটপছ কেমেৰা সেইখিনি আপোনালোকে ইয়াত ভৰাব পাৰে যিখিনি বস্তু তিতাৰ পৰা দূৰত ৰাখিব পাৰে চ' যদি আপোনালোকে এইটো বাইকৰ বিচাৰিছে ইয়াৰো লিংক মই ডেস্ক্ৰিপশ্যনত দি দিম আৰু এইটো কেনেকৈ ইয়াতো কোনো চেইন বা
হুক নাই এটো আপোনাৰ কিছমান টেকনিক আছে এটো লগোৱা ফাস্ট তেনে ফোল কৰিব লাগে ফোল কৰিব ইয়াতে ভিতৰ ইয়াটো জামা হৈ যাব ইয়াটো জামা হৈ যোৱাৰ পাছত আপোনাকে এটো ক্লিপ আছে ক্লিপটো লগাই এটো বন্ধ কৰিব পাৰিব বস বিন্দাস হৈ গ'ল আৰু এটো আপোনাকে পিঠিটো লব পাৰে বা বাইকটো আপোনাকে বান্ধি লব পাৰে নেক্সট আহি গ'ল কেন বেগ বা জেরি কেন বেগ বুলি কোৱা হয় জেরি কেন বেগ বুলি ক'লে আমি বুজি পাওঁ সদ্যহতে পেট্ৰল বা ৱাটাৰ কেৰিং তাৰ কাৰণে আপোনালোকে ইউজ কৰিব পাৰে বা যিখিনি হিমালয়ান ৰাইডাৰ তাৰ কাৰণে এইটো বনোৱা হৈছে এইটো হৈছে ট্ৰেক এণ্ড ৰাইডৰ 5 লিটাৰ্ছ জেরি কেন বেগ ইয়াতে আপোনালোকে পেট্ৰলৰ কাৰণেও ইউজ কৰিব পাৰে বা ৱাটাৰৰ কাৰণেও ইউজ কৰিব পাৰে এতিয়া 5 লিটাৰ কেন সোমাই যায় পুৰা ৱাটাৰপ্ৰুফ হয় ভিতৰতে ৱাটাৰপ্ৰুফ পলিথিন বা এনেকুৱা চিলিকন টাইপৰ দিয়া আছে বাহিৰতে আপোনালোকৰ ৱাটাৰপ্ৰুফ হয় যদি ৱাটাৰ সোমাই যায় এইফালেদি হ'ল আছে এইফালেদি ৱাটাৰটো আপোনাৰ পাছ হৈ যায় আৰু এইটো এটাৰ কষ্টিং প্ৰায় 700 to 800 ভিতৰত হৈ যায় যদি আপোনালোকে এইটো বাই কৰিব বিচাৰিছে মোৰ ডেচক্ৰিপশ্যনত যাব পাৰে তাত লিংক দিয়া আছে বাই কৰিব পাৰে আৰু ইয়াৰ পৰা ৱেলক্ৰ দিয়া আছে ৱেলক্ৰ থৈদি হিমালয়ানৰ যিটো ফ্ৰণ্টত যিটো প্ৰটেকশ্যন আছে তাত আপোনালোকে এইটো ফিটিং কৰিব পাৰে বিন্দাছ 2-3 মিনিটৰ ভিতৰতে এইটো ফিটিং হৈ যায় আৰু এইটো বহুত ভাল কোৱালিটি হয় মই যেতিয়া টাৱাং ৰাইড কৰিছিলোঁ এইটো মই ইউজ কৰিছিলোঁ ফাৰ্ষ্ট টাইম আৰু মোৰ কোনো প্ৰব্লেম হোৱা নাছিলে ইউজ কৰিবৰ কাৰণে চ' একদম পূৰা ভাল কোৱালিটিৰ মেটেৰিয়েলছে বনোৱা হৈছে চ' আপোনালোকে বাই কৰিব বিচাৰে বাই কৰিব পাৰে এণ্টিডিপ বা এণ্টিডিপ বেগ ফ্ৰম গডছ এই বেগটো আপোনালোকে বহুত ৰিভিউ ভিডিঅ' পাইছে এইটো মই পাৰ্চেছ কৰা প্ৰায় 3 ইয়াৰ্ছ মানেই হৈ গ'ল আৰু এতিয়ালৈকে এইটো নিউ টাইপৰে হৈ আছে বিকজ বহুত ভাল কোৱালিটি মেটেৰিয়েলছৰ পৰা বনোৱা হৈছে আৰু এইটো ৱাটাৰপ্ৰুফ হয় লেডাৰ পিয়'ৰ লেডাৰৰ হয় এইটো কষ্টিং এৰাউণ্ড মই কিনিছিলোঁ 1500 চামথিঙত মই এইটো পাৰ্চেছ কৰিছিলোঁ প্ৰায় 3-4 বছৰ আগতে এতিয়ালৈকে কোনো প্ৰব্লেম এতিয়ালৈকে মই ফেচ কৰা নাই আৰু এইটো আপোনালোকে যেতিয়া লং ৰাইড বা শ্বৰ্ট ৰাইডে কৰক এইটো আপোনালোকে ইউজ কৰিব পাৰে এজ এ প্ৰাইমেৰী বেগ আৰু ইয়াৰ ভিতৰতে আপোনালোকৰ পিঠিত ল'ব পাৰে বেগটো আৰু ইয়াতে আপোনালোকৰ যিখিনি ইম্পৰ্টেঞ্চ বস্তু ডকুমেণ্টছে হওক বা কেমেৰাই হওক ইয়াতে ৰাখিব পাৰে বেছি ৱেইট দিলে বেগটো বেছি গধুৰ হৈ যায় চ' তাৰ কাৰণে আপোনালোকে যিখিনি নৰ্মেলি ইউজ কৰিব পৰা বস্তু তাত আপোনালোকে ৰাখিব পাৰে আৰু ইয়াৰ ভিতৰত এতিয়া খুলি চাওঁ ভিতৰত আপোনালোকে নানা ধৰণৰ পকেট পাব যিখিনি বহুত ছেফটি মেজাৰ্ছ কৰি এই পকেটখিনি বনোৱা হৈছে চাওক ফাৰ্ষ্ট অফ অল ইয়াতে বিভিন্ন ধৰণৰ পকেট আছে ৰাইডাৰ্ছৰ লক্ষ্য কৰি এইখিনি বনোৱা হৈছে ইয়াতে আপোনালোকৰ যিখিনি ডেইলি ইউজেবল বস্তু তাত ৰাখিব পাৰে বা মোজা চোজা এনেকুৱাখিনি ৰাখিবৰ কাৰণে বনোৱা হৈছে ফুল্লি আৰু ইয়াতে চেইন দিও কিছুমান বনোৱা হৈছে বা ৱেলক্ৰ ইউজ কৰি ডকুমেণ্টছ ৰাখিব পাৰে বা আপোনালোকৰ বডি স্প্ৰে বা ডেইলি ইউজেবল যিখিনি বস্তু সেইখিনি ইয়াত ৰাখিব পাৰে চ' এই বেগটো আপোনালোকে যদি বাই কৰিব পাৰে বিচাৰে মই ডেচক্ৰিপশ্যনত লিংক দি দিম আপোনালোকে বাই কৰিব পাৰে আৰু এজন ৰাইডাৰৰ কাৰণে এইটোৱে মই বেষ্ট বেগ হ'ব বুলি মই ভাবোঁ চ' বহুত ৰাইডাৰক দেখিছোঁ এনেকুৱা ধৰণৰ বেগ ইউজ কৰিছে আৰু যিখিনি বহুত ভেলুৱেবল হয় এজন ৰাইডাৰৰ কাৰণে চ' আজি আপোনালোকক দেখুৱালোঁ প্ৰায় 5-6 ধৰণৰ বিভিন্ন ধৰণৰ বেগ আৰু যিখিনি বেগ আপোনালোকে লং ৰাইডাৰ ইউজ কৰিব পাৰে আপোনালোকৰ লাগেজখিনি কেৰি কৰিবৰ কাৰণে চ' এইখিনিয়ে আজিৰ প্ৰডাক্ট আছিলে চ' আজি ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ যদি মোৰ ভিডিঅ'ত আপোনালোকৰ কিবা লাভ হৈছে দেন মোৰ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাব DBS ব্লগ চ' আজি ভিডিঅ'টো ইমান সামৰি মাৰিছোঁ জয় হিন্দ জয় অসম